হয়, প্ৰবালনায়ক ডাঙৰীয়া, এটা প্ৰশ্ন এই মুহূৰ্তত যে দুগৰাকী আলোচনাপন্থী আলফা নেতাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰৰোচনামূলক মন্তব্য দিয়াৰ কাৰণে, তেওঁলোকক কিছু নকবলগীয়া কথা হয়তো কৈছিল, প্ৰৰোচনামূলক মন্তব্য, এই মন্তব্যসমূহ কৰা আন নেতাও আছে কিন্তু তেওঁলোক মুকলি আকাশৰ তলত আছে, তেওঁলোকৰ বিৰুদ্ধে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই? আপুনি যিটো কৈছে সেইটো সঁচা কথা, মই কোৱা কথা নহয়। আজি যোৱা কিছুদিন ধৰি সংবাদ জগতত, ই মিডিয়াত সকলোৱে প্ৰত্যক্ষ কৰিছে, প্ৰথমে জুইকুৰা জ্বলালে কোনে, প্ৰথম জুইকুৰা উচতনিমূলক সংঘৰ্ষ ঘটিব পৰা ভুল বুজাবুজি পৰিৱেশটো আনি দিছে এজন বিধায়কে। সেইজন আকৌ বিৰোধী পাৰ্টীৰ বিধায়ক নহয়, সেইজন শাসক পাৰ্টীৰ বিধায়ক, এই দলটোৰ শাসক দলটোৰ, যি দলটোৱে জাতি ভেটি মাটি ৰক্ষাৰ কথা কৈছিল, সকলোৰে আনন্দ কথা কৈছিল, এইজন বিধায়কেই এই যিখিনি সমস্যা অসম দেশ, অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীলৈ অহা এই সমস্যাটোক তল পেলাবৰ কাৰণেই ইচ্ছাকৃতভাৱে গোষ্ঠীয় দণ্ডাত্মকমূলক গোষ্ঠীয় সংঘৰ্ষ ঘটাব পৰা সঘনাই উচতনিমূলক বক্তব্য দিছে। আৰু চৰকাৰখনে, নিজৰ শাসক দলৰ চৰকাৰখনে নিজৰ বিধায়কজনক লেকাম লগাব পৰা নাই, আৰু ইয়াৰ ফলশ্ৰুতিত জাতিৰ স্বাভিমান থকা প্ৰতিজন অসম সন্থানে অৱধাৰিতভাৱে খং আৰু ক্ৰোধ প্ৰকাশ কৰিবই। গতিকে মৃণাল হাজৰিকাই, জিতান দত্তই যিটো ক'লে, ব্যক্তিগতভাৱে মই এই দলটোৰে এজন নেতা হৈও 100% মই সমৰ্থন নকৰোঁ, যদিও মই 90%ই সমৰ্থন কৰোঁ। প্ৰথমেই শিলাদিত্যক গ্ৰেপ্তাৰ কৰক, আইন যদি সকলোৰে কাৰণে সমান। আজিও মোক ভাবুকি দিয়াজন, ইয়াৰ আগতে মই কাকো মই ভাবুকি দিয়া নাছিলোঁ, কিন্তু মোক ঘৰত মাৰিম বুলি ভাবুকি দিয়াজন এতিয়াও মুকলি আকাশৰ তলত, আৰু মই অহাকালিলৈ চৰকাৰখন আইন সমান হয় নহয় নহয় তাক প্ৰমাণ কৰিবৰ কাৰণেই মই কাইলৈ বন্ধৰ বিৰোধী থাকৰি তিনিচুকীয়া সদৰ থানাত মই গোচৰ তৰিমগৈ, মোক মাৰিম বোলাজনৰ ওপৰত, আৰু তেতিয়া জল জলকৈ প্ৰমাণ হ'ব এই চৰকাৰখন প্ৰকৃততেই কিমান আইনৰ ক্ষেত্ৰত নিৰপেক্ষ।